চহৰ নগৰ নহয় গাঁৱৰ মাজত ৰূপৱে ৰাইজে নক জুকাৰিলে নৈ বয় চৰকাৰৰ প্ৰতিশ্ৰুতি তেনেকৈয়ে ৰয় এই কথাষাৰে যেন প্ৰমাণ কৰিলে তামোলপুৰত ভূটানৰ পৰা বৈ অহা খৰচুটা নৈৰ ওপৰত নিৰ্মাণ হৈ আছে ৰূপৱে চৰকাৰলৈ বাট নাচাই নিবনুৱা যুৱকে গাঁঠি ধনৰে নিৰ্মাণ কৰি আছে এতিয়া ৰূপৱে মৰণক খৰণ দি তামোলপুৰৰ কাউলী কুমাৰিকাটাবাসী ৰাইজে ভৰা পানীৰে যাতায়াত কৰাৰ সময়তে আহিছে এটা ভাল খবৰ ভৰ বাৰিষাৰ প্ৰাক্ষণত যুদ্ধকালীন প্ৰস্তুতিৰে মটঙা নৈৰ ওপৰত নিৰ্মাণ কৰি গৈছে ৰূপৱে নিৰ্মাণ কাৰ্য প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া এই মিনি ৰূপৱে কাম ইতিমধ্যে 50% সম্পূৰ্ণ হৈছে নৈ ইপাৰৰ পৰা সিপাৰলৈ নিৰ্মাণ হ'বলগীয়া ইয়াৰ ব্যৱধান হ'ল 400 ফুট ৰূপৱেত একেলগে পাৰ হ'ব মটৰ চাইকেল আৰু যাত্ৰী বিশেষ কাৰিকৰী ব্যৱস্থাৰে চৰকাৰলৈ আৰু বাট নাচাই ৰাইজে নিজে আৰম্ভ কৰিলে কাম হয় আমি ৰূপৱটো আমি মানে আজি একমাহ ধৰি কাম আমি চলাই আছোঁ আমাৰ এই ৰূপ বনোৱাটো কাৰণটো হ'ল কি আমাৰ মটঙা নদীত পানী বাৰিষাৰ টাইমত পানীও থাকে মানুহৰ যাতায়াত একদম বন্ধ হৈ যায় কাউলি মানুহ কুমাৰিকেইটা যাব নোৱাৰে কুমাৰিকেইটা মানুহ কাউলি নাগৰিজুলি যাব নোৱাৰে বন্ধ হৈ যায় এই ৰাস্তাটো আমাৰ বহুত ডাঙৰ ৰাস্তা হয় এইফালে ভুৰেশ্বৰলৈকে যাব পৰা ৰাস্তা হয় 6 বছৰ এখন আমি বাঁহৰ দলং বনাইছিলোঁ বাঁহৰ দলংখন আমি 5 লাখ টকা গৈছিলে আমি বনাই পেলাই 1 বছৰৰ কাৰণে আমি মানুহ যাতায়াত কৰিছে বহুত সুবিধা হৈছিলে পাছত বাৰিষাই অভাৰ পানী অহাৰ কাৰণে ভাঙি লৈ গ'ল লৈ যোৱাৰ পাছত আমি এইটো বছৰ কি কৰিম আৰু ৰূপৱেৰ কাম আমি এখন নতুনকৈ আৰম্ভ কৰিছোঁ আজি একমাহ ধৰি কাম চলি আছে আপোনালোকে চাই আছে বনাই আছোঁ আৰু 2খন বাইক যাব বাইকৰ লগত 2-4জন মানুহ যাব পাৰিব আৰু অ'টো যিটো এম্বুলেঞ্চটো যাব নোৱাৰিব ডাঙৰ হয় অ'টো যিখিনি গাড়ী আছে 300 গাড়ীখিনি সেইখিনি আমি এই ৰূপৱেৰ ওপৰেদি আমি পাৰ কৰাৰ চেষ্টা কৰিম বিশেষকৈ আমাৰ বেমাৰী আৰু স্কুলৰ ষ্টুডেণ্ট এইখিনি আমি যিমান পাৰোঁ সুবিধা কৰিম আৰু এইখিনি আমি আগৰ পৰা কৰি আহিছোঁ মটঙা নদীত মোটামুটি কাম 50% আগবাঢ়িছে আৰু মোটামুটি 15 দিনত আমি ইতিমধ্যেতো আমাৰ মোটামুটি 4-5 লাখ টকা গ'লে আমাৰ মোটামুটি 10 লাখ টকাত আমি বাজেট লৈছোঁ 10 লাখ টকাত আমি কামখন তামোলপুৰৰ পৰা ৰজনী বৰ্মনৰ ৰিপৰ্ট আছাম টকছ।